মাঘ বিহুৰ উৰুকা পালেহি উৰুকাৰ ভোজৰ বাবে গামে গামে প্ৰস্তুতি চলিছে আমিও মাঘ বিহুৰ উৰুকাৰ বাবে প্ৰস্তুতি চলাইছোঁ তাৰ বাবেতো এটি মেজিঘৰ লাগিবই আমাৰ আগফালৰ পথাৰখনতে মেজিঘৰৰ প্ৰস্তুতি চলোৱা হ'ল তাৰ বাবে পুৱাতেই আমি কেইবাজনো মেজিঘৰৰ বাবে বাঁহ কাটিবলৈ ওলাইছোঁ সমান্তৰালকৈ কোনোৱে পথাৰৰ নৰাও গোটাইছে এই যে দেখিছে নৰা গোটোৱা ল'ৰাজন সেই হ'ল জ্যোতিষ্পান ভাইটি সৰু ল'ৰা সংস্কৃতিবান আৰু উদ্যোগী কামৰ মাজতে ওচৰৰ বাইদেৱে আহি পেলাই চাহ পিঠা দিলেহি সঁচাকৈয়ে ভাল লাগিল এনেদৰে সমিলমিলকৈ কাম কৰাৰ পাছত যদি আমি লগে ভাগে চাহেই খাওঁ লাগিলে সঁচাকৈয়ে ভাল লাগে বিহু পৰম্পৰা ৰক্ষাৰ বাবে আমি যৎপৰণাস্তি চেষ্টা কৰা উচিত লাহে লাহে আমাৰ ভেলাঘৰৰ কামো আগবাঢ়িছে বিহু হ'ল সম্প্ৰীতি বিহু হ'ল সংস্কৃতি বিহু হ'ল আমাৰ জাতীয় উৎসৱ ভৱিষ্যৎ প্ৰজন্মক দেখাবৰ বাবেই আমাৰ ভেলাঘৰৰ প্ৰস্তুতি ভৱিষ্যত প্ৰজন্মই জানক ভৱিষ্যত প্ৰজন্মই শিকক বিহু এনেকৈ আহে আমাৰ ওচৰৰে জ্যেষ্ঠজন তেওঁ কি কৈছে আমি ভোগালীৰ উৎসৱৰ মেজিঘৰ বনাই আছো মেজিঘৰ আমি পৰম্পৰাকে বছৰি মানে সাজু সৰু হওক ডাঙৰ হওক আৰু আমি সৰুকে বনাইছো আৰু হয় নহয় পৰম্পৰাটো ৰক্ষা কৰিবৰ কাৰণে আমাৰতো পৰম্পৰাটো লাগিবই বিহু থাকিলে মাঘ বিহু মেজিৰ জুইত দুষ্কৃতি পুৰি নাশ হোৱাৰ অখৰা আহক আমি এই মেজিৰ জুইতে অসূয়া অপ্ৰী্তিবিলাক পুৰি নাশ কৰি এখন সুস্থ সমাজ পৃথিৱী গঢ়ো বিহু এনেকৈয়ে আহে খেতিপথাৰ চপোৱাৰ পিছত খেতিয়কৰ উৎসাহ আনন্দ সেই মেজিৰ জুই কুৰাই সেই মেজিৰ উত্তাপতে গা সেকি আকৌ নতুন উদ্যমেৰে খেতিপথাৰত লগাৰ সাহস পায় নল মৰে গজালি উঠে গজালিত যদি সাৰ পানী দিয়া নহয় তেন্তে সেই গজালি অংকুৰণ নহওঁতে মৰহি যাব আমি অসমীয়া নহওঁ দুখীয়া কিহৰ দুখীয়া হ'ম আমাৰ সকলো আছে সকলো আছিল বর্তমানেও থাকিব ভবিষ্যতেও থাকিব আমার কৃষ্টি সংস্কৃতি ঐতিহ্য আছে আর সেই কৃষ্টি সংস্কৃতি ঐতিহ্য বহন করে আমার মাঘ বিহু আমার জাতীয় সংস্কৃতি আমি জাতি ধর্ম নির্বিশেষে পালন করো আমি অমৃতর সন্তান আমাক বারে বরণিয়া কৃষ্টি সংস্কৃতি দিছে যি নহ মেজিঘর বনুতো অন্যতম এক কলা ইয়াতে শিকিব পাৰি সমনয় সংস্কৃতি কৰা নাই প্লাষ্টিক এইডাল তমাল এইডাল মানে অপইতা বাহৰ পৰা আৰু মাজৰ মাজৰ সেয়া কেনেকে কাঠি দিছে এই কি ধুনীয়াকে কাঠি দি দিলে এনেকৈয়ে সন্ধিয়ালৈ আমাৰ মেজিঘৰ হৈ গ'ল এয়াই লগে ভাগে খোৱাৰ হেঁপাহ আৰু মেজিৰ জুইৰ উত্তাপে আমাক সাহস দিব সমন্বয় দিব আৰু জীয়াই থকাৰ প্ৰেৰণা দিব আগন্তুক মাঘ বিহুৰ ওলগ সকলোলৈকে জনালোঁ ধন্যবাদ